মন্ত্রী মন্ত্রী এই মন্ত্রী কিয় তুমি মোক বিশ্বাসঘাতকতা কৰিলা কিয় বিশ্বাসঘাতকতা তই কি বিশ্বাসঘাতকতাৰ কথা কৈছ পুত্ৰ মই একো বুজি পোৱা নাই এই সৰস্বতী বোলা কুৎসিত নাৰীগৰাকী কিয় তুমি মোক বিবাহ কৰিবলৈ দেখি দিছিলা মাতৃ সৰস্বতী কুৎসিত নাৰী তোক কোনে ক'লে কোনেও ক'ব নালাগে সৰস্বতীয়ে নিজেই আহি মোৰ ওচৰত ব্যক্ত কৰিছে মোৰ চক্ষু এতিয়াও অন্ধ হোৱা নাই সৰস্বতী সমান জ্ঞানী মানে ৰূপৱতী নাৰী এই তলুকতৈনো কোনো নাই ৰূপৰ বৰ্ণনা কৰি শেষ কৰিব নোৱাৰি তই নিশ্চয় কোনোবা অন্য নাৰীক লগ পাই নাই বৃথাত চেষ্টা নকৰিবা মাতৃ মই জানিব পাৰিছো এই ব্ৰহ্মাণ্ডত যিমানবিলাক সুন্দৰী আছে সকলোবিলাক তোমাৰেই দাসী সৰস্বতীও তোমাৰেই দাসী নহয় জানো নাই তেনে দাসী কন্যাক বিবাহ কৰিবলৈ প্ৰস্তাৱ দিয়াত মোৰ পক্ষে সম্ভৱ নহয় তই ভুল বুজিছ মোৰ কোনো দাসী নাই এইবোৰ সকলো মিছা কথা পুত্ৰ এইবোৰ সকলো মিছা কথা মিছাই নাজানে একোকে ই জানে মাথো কৰ্তব্য নিজৰ শুনা মাতৃ মোৰ প্ৰতিজ্ঞা ভীষণ প্ৰতিজ্ঞা বৈদ্যই কাহানিও দাসীক বিবাহ নকৰাই তুমিতো মোক গৰ্ভধাৰণ কৰি জন্ম দিয়া নাছিলা নিস্বাৰ্থৰ পূৰণ কৰিবলৈ তুমি মোক স্বজন কৰিছিলা তোমাক দেখিলে তো মোৰ মাতৃভাৱ নাজাগে মই তেনে দাসী কন্যাক বিবাহ কৰোৱাতকৈ মই যদি তোমাকেই বিবাহ কৰোঁ সমস্ত দাসী মোৰেই হ'ব মোৰেই কি কৈছ পুত্ৰ হয়তো মাতৃ ৰূপে আশা কৰ তোক স্বজন কৰিয়েই মই মহা ভুল কৰিলো এই সমাজলৈ মই কলংক আনিলো যা মোৰ সন্মুখৰ পৰা আঁতৰি যা ভুল কৰিলা লক্ষ্মী এতিয়া ভুলৰ বয়শ্চিত্ত ল'বলৈ সাজু হোৱা দেশক জগতে পদক বিশ্বই নিস্বাৰ্থৰ পূৰণ কৰিবলৈ গৈ এই অসুৰক স্বজন কৰাৰ প্ৰতিফল কিমান ভয়াবহ আঁতৰি যা লক্ষ্মী পুত্ৰৰ ভাৱ পৰিহাৰ কৰি তত্তৰ কোলাত জিৰণি লক্ষ্মী তুমি মোৰ কাষলৈ আহা লক্ষ্মী তোমার রূপ যৌবনে বুক
পলিয়া করি তুলিছে আরে ভুলি আসে শনি চপা ও মেলি আসে পাহি বলুয়া আহো আহো লক্ষ্মী ওয়ারে নাচি আসে যৌবন কইলা এ লক্ষ্মী এ লক্ষ্মী থাকু কেনে করি থাকু কেনে করি আহা আহা লক্ষ্মী আহা থাকু কেনে করি থাকু তোমাকে যে রক্ষা করতে কোনো নয় এই হয় ডরতেই হরবে হরবা রবা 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 লক্ষ্মী লক্ষ্মী রবা লক্ষ্মী এতিয়া কেনে লাগিছে লক্ষ্মী তুমি যাক